কা বাতিল নহলে দাড়ি নকটা জুবিন গার্গে দাড়ি কাটি উপস্থিত হলগৈ মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ কাষত। কিন্তু কিয় তাকে লৈ সোশ্যাল মিডিয়াত এতিয়া আৰম্ভ হৈছে ব্যাপক আলাপ আলোচনা। বহুতৰ মতে কা বাতিলৰ দাবী জনাবলৈ সর্বানন্দ সোণোৱালৰ কাষলৈ গৈছিল জুবিন গার্গ। 2016 চনত গান গাই সর্বানন্দ সোণোৱালৰ চৰকাৰ বনাইছিল জুবিন গার্গে। এইবাৰ 2021 চনৰ গানটোৰ কথা আলোচনা কৰিবলৈ সোণোৱালৰ কাষলৈ গ'ল চাগে জুবিন গার্গ। কা আন্দোলনৰ সময়ত চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ আছিল জুবিন গার্গ, শপত লৈছিল কা বাতিল নহলে দাড়ি নকটাৰ। গান গাই সোণোৱাল চৰকাৰক জিকাই অনা জুবিন গার্গে হুংকাৰ দিছিল গান গাই সোণোৱাল চৰকাৰ ভাঙি দিয়াৰ। বিজেপিক যেনেকে গান গাবলৈ জিকাইছিলো, এবাৰ হৰুৱাম কিন্তু তাৰ পিছত কা বাতিল নহল, জুবিন গার্গ নৰিয়াত পৰিল। নৰিয়াৰ পৰা উঠি কণ্ঠশিল্পীজন গুচি গ'ল মুম্বাইলৈ। শেহতীয়াকৈ ঘূৰি আহি জুবিন গার্গে দাড়ি কাটিলে আৰু তাৰ পিছত কালি সপৰিয়ালে লগ ধৰিলে সর্বানন্দ সোণোৱালক। লগে লগে ছ'চিয়েল মিডিয়াত আৰম্ভ হ'ল তীব্র সমালোচনা। ৰাইজে অভিযোগ কৰিলে কাৰাবন্দী অখিলৰ হৈ মাত দিবলৈ সময় নোহোৱা জুবিন গার্গৰ মুখ্যমন্ত্ৰীক লগ ধৰি গুণগান গাবলৈ সময় ওলাল। ৰূপাৰাণী ভূঞাৰ দৰে নেত্ৰীও স্বীকাৰ কৰি ল'লে ল'ৰাকেইটা এনেই মৰিল। বহুতৰে আকৌ আক্ষেপ, কিনো তনাতনিখন কৰিব লাগে, তেওঁ মুক্ত, তেওঁ কাঞ্চনজংঘা। বহুতেই সমান্তৰালভাৱে আশংকা কৰিছিল এছামে হয়তো ফটোখন পুৰণা বুলি শিল্পীজনক ক্লিন চিট দিয়াৰ চেষ্টা কৰিব। এজনে সেই আশংকাক নস্যাত কৰি লিখিলে পুৰণা ফটো বুলিও ক'ব নোৱাৰে, মুখত মুখুৰা, সন্মুখত ছেনিটাইজাৰ। জুবিন গার্গে নিজকে প্ৰায়ে সমাজবাদী অথবা কমিউনিষ্ট বুলি পৰিচয় দিয়ে। সেই কথাকো টানি আনিবলৈ নেৰিলে একাংশই সোণোৱাল ডাঙৰীয়াক সাক্ষাৎ কৰা ফটো আপলোড কৰি ফেচবুকত কেপশ্যন লিখিলে, কলিকতাত উপস্থিত হৈ প্ৰসিদ্ধ কমিউনিষ্ট বিশ্ববিশ্ৰুত সমাজবাদী সংগীত শিল্পী পিট ছিগাৰ, পিছফালৰ ফটোত গৰ্বৰে কমৰেড ষ্টেলিন। একে সুৰত আন এজনে লিখিলে, বাটিষ্টাৰ সৈতে সপত্নী গুৱেভাৰাৰ ফটোখন পালোঁ, সমাজবাদ আহি পালেহি আৰু। তাৰ মাজতে আকৌ এছামে তুলি ধৰিলে কিছুমান গুৰুতৰ অভিযোগ। আমি আগতেই অনুমান কৰিছিলোঁ কা আন্দোলনক অবাতে নিবলৈ জুবিন গার্গক নিক্ষেপ কৰা হৈছিল, অৱশেষত তাকেই হ'ল। জুবিন গার্গৰ মুখ্যমন্ত্ৰী সাক্ষাতক লৈ এনে ক্ৰিয়া প্ৰতিক্ৰিয়া চলি থকাৰ মাজতে আন এটা পক্ষই ওলোটাই প্ৰশ্ন উত্থাপন কৰিছে, জুবিন গার্গে কিয় মুখ্যমন্ত্ৰীক লগ ধৰিব নোৱাৰে, অথবা অসমৰ মুখ্যমন্ত্ৰীক লগ নধৰি কেৰালাৰ মুখ্যমন্ত্ৰীক লগ ধৰিব নেকি জুবিন গার্গে? এসময়ত কাৰ বিৰুদ্ধে সোচ্চাৰ আছিল জুবিন গার্গ, যি কাৰ বিৰুদ্ধে আন্দোলন কৰি 5 জন অসমীয়া ল'ৰা শ্বহীদ হ'ল, অলেখজন কাৰাবন্দী হ'ল। তাৰ পিছতো চৰকাৰে অসমীয়া ৰাইজৰ সেই আহ্বান, সেই দাবীক ভূক্ষেপ নকৰিলে, বৰঞ্চ যেন অপমানহে কৰিলে। এটা সময়ত সেই আন্দোলনক সমুখৰ স্থানত ৰৈ ভাষণ দিয়া জুবিন গার্গে সর্বানন্দ সোণোৱালক সাক্ষাৎ কৰা কাৰ্যক হয়তো বহুতেই এতিয়া সহজভাৱে ল'ব পৰা নাই। সর্বানন্দ সোণোৱালক সাক্ষাৎ কৰাটো যদিও জুবিন গার্গৰ গণতান্ত্ৰিক অধিকাৰ, সেই সাক্ষাতৰ বাবে জুবিন গার্গক প্ৰশ্ন কৰাটো অসমীয়াৰ নৈতিক অধিকাৰ। এই সমস্ত সমালোচনা আৰু প্ৰশ্নৰ মাজতে সকলোৰে মাজত উত্থাপন হৈছে আন এক প্ৰশ্ন, জুবিন গার্গে কিয় সাক্ষাৎ কৰিছিল সর্বানন্দ সোণোৱালক, ব্যক্তিগত কামত নে ৰাজহুৱা কামত? সেই কথাকেই বা জুবিন গার্গে কিয় ৰাজহুৱা কৰা নাই এতিয়ালৈকে জানিব পৰা মতে, এই সাক্ষাতৰ ফটো ফেচবুকত প্ৰচাৰ কৰা নাছিল জুবিন গার্গ অথবা সর্বানন্দ সোণোৱালে। প্ৰথমে ফেচবুকত এই ফটোখন আপলোড কৰিছিল অভিজিৎ সোণোৱাল নামৰ সর্বানন্দ সোণোৱালৰ এজন অনুৰাগীয়ে। ফেচবুক প্ৰফাইলৰ কভাৰ ফটোত সর্বানন্দ সোণোৱালৰ ফটো ৰখা অভিজিৎ সোণোৱালে জুবিন সর্বানন্দ সোণোৱালৰ সাক্ষাতৰ ফটো ফেচবুকত আপলোড কৰিছিল, য'ত লিখা হৈছিল সর্বানন্দ সোণোৱাল সদায় অসমৰ মুখ্যমন্ত্ৰী হৈ থাকক বুলি মন্তব্য কৰিছে জুবিন গার্গে। ইয়াৰ পিছতে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰে এই ফটোখন। ফটোখনত দেখা গৈছে মুঠ 8 জন ব্যক্তি, সোঁফালৰ পৰা একাধিক্ৰমে বংকিম ৰায়মেধি, জয়ন্ত কাকতি, জুবিন গার্গ, সর্বানন্দ সোণোৱাল, গৰিমা গার্গ, নয়নজ্যোতি দাস, ঋষিকেশ গোস্বামী আৰু শান্তনু ভৰালী। ইয়াৰে বৃন্দাবন থিয়েটাৰৰ অধিকাৰী বংকিম ৰায়মেধি হৈছে এগৰাকী বিখ্যাত বিল্ডাৰ। নয়নজ্যোতি দাস হৈছে ICICI বেংকৰ উত্তৰ পূৰ্বৰ মহাপ্ৰবন্ধক। আনহাতে সংগীত শিল্পী জয়ন্ত কাকতিও বিভিন্ন ব্যৱসায়িক ক্ষেত্ৰত জড়িত, অৰ্থাৎ মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা, প্ৰেছ উপদেষ্টা আৰু জুবিন গার্গৰ পত্নীক বাদ দি জুবিন গার্গ আৰু সর্বানন্দ সোণোৱালৰ সাক্ষাতৰ সময়ত সংগী আছিল 3 জন ব্যৱসায়িক ক্ষেত্ৰত জড়িত ব্যক্তি। এই ছবিখনেই প্ৰমাণ কৰে জুবিন সর্বানন্দ সোণোৱালৰ সাক্ষাতৰ উদ্দেশ্য জুবিন গার্গৰ একান্ত ব্যক্তিগত বিষয়, বৃহৎ ৰাজহুৱা স্বাৰ্থজনিত বিষয়, বানপানী, কা, কৰোণা ভাইৰাছ নে কিবা ব্যৱসায়িক বিষয়।
মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালক সাক্ষাৎ করাটো জুবিন গার্গর গণতান্ত্রিক অধিকার। কিন্তু কা আন্দোলনের মুখ্য সেনারী মুকুট পিন্ধা জুবিন গার্গে এটা বছর পার নৌ হওতেই সর্বানন্দ সোনোয়ালক সাক্ষাৎ করাত অসমবাসীয়ে নিশ্চয় প্রশ্ন উত্থাপন করবই।